নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে অসম ব্লগাৰ মোৰ ইউটিউব চেনেল। বন্ধুসকল, বহুতৰে ৰিকুৱেষ্টত আজি এটা মই ভিডিঅ' বনাইছো যে গাড়ী কেনেকৈ চলাব লাগে। আপোনালোকে থাম্বনেইলত নিশ্চয় দেখা পাইছে যে বন্ধুসকল আমি এখন কাৰ কিনি আনিলে ড্ৰাইভাৰ ৰাখিব লগা হয় বা আমি ট্ৰেইনিং কৰি শিকিব লাগে। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে যে বৰ্তমান অনলাইনৰ যুগ। অনলাইনৰ যুগত আমিনো তাতে ট্ৰেইনিং লৈ শিকিব যাব পাৰোঁনে? বন্ধুসকল, ঘৰতে বহি আপোনালোকে গাড়ী কেনেকৈ চলাব লাগে আজিৰ এই ভিডিঅ'টিত আপোনালোকে শিকিবলৈ পাৰিব। বন্ধুসকল, মই স্পেচিয়েলি ইনভাইট কৰি আনিছোঁ মোৰ বন্ধু নয়নজ্যোতি ভট্টাচাৰ্য। এওঁক আজি মই গাড়ীখন শিকাম। বন্ধু প্ৰিয়াংকুল, মই তোমালৈ এটা পাণ আনিছোঁ। মই জানো যে তুমি গুটখা নোখোৱা বা অন্য একো মাদক দ্ৰব্য নোখোৱা, তাৰ বাবে মই অকল তোমালৈ পাণেই আনিলোঁ। তুমি পাণখন খাই যাতে সুখী। থেংক ইউ পাণটো অনাৰ বাবে। আজি পাণ খাই খাই এওঁক গাড়ীখন শিকাব লাগিব। আৰু মই এওঁৰ কাৰণেও এটা আনিছোঁ, তোমাৰ কাৰণেও এটা আনিছোঁ। তোমাক কোৱা হোৱা নাই, ৰ'বা মই দি আছোঁ, গাড়ীৰ পৰা দি আছোঁ। মোৰ কাৰণেও পাণ আনিছা? ঠিকে আছে। এওঁৰ কাৰণে মই এটা পাণ আনিছোঁ, চ' এওঁক দি দিলোঁ। থেংক ইউ। এয়া পাণ প্ৰিয়ংকুলে মোক গেলি আনিছে। বন্ধুসকল, খোৱা লোৱা কমপ্লিট হৈ গ'ল। এতিয়া আমি আপোনালোকক শিকাম গাড়ী কেনেকৈ চলাব লাগে। বন্ধুসকল, আজি বহুতে মোক মানে ৰিকুৱেষ্ট কৰি আছে, স্পেচিয়েলি আপোনালোকক কৈছোঁৱে, মই ইনভাইট কৰি আছোঁ। এখেতেও মানে মোক কমেণ্ট কৰি আছে যে গাড়ী কেনেকৈ চলাব লাগে শিকাই দিয়া না, এটা ভিডিঅ' বনোৱা না, তোমাৰ অটোমোবাইল চেনেল নে কি কোৱা? হয়, গতিকে মই মানে গাড়ীখন এবাৰ শিকিব খুজিছিলোঁ, যিহেতু প্ৰিয়ংকুলহঁতৰ গাড়ী। মই তাৰমানে গাড়ী চলাব এনেকৈ নাজানো, মানে বাইক পাৰোঁ কিন্তু কাৰ নাজানো। মই ভাবিলোঁ এই চান্সতে মই গাড়ীখন শিকি লওঁ। লগতে আপোনালোকৰো শিকা হ'ল, আপোনালোকৰো শিকা হ'ল আৰু মোৰো শিকা হ'ল। এক গুলিত দুই চিগাৰ বুলি ক'ব পাৰি। গতিকে আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। ভিডিঅ'টো চাই আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আমাৰ চেনেলটো যদি এতিয়ালৈকে অসম ব্লগাৰ চেনেলটো যদি ছাবস্ক্ৰাইবে কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। ঠিক আছে বন্ধুসকল, আমি এতিয়া আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'। বন্ধুসকল, এইখন হ'ল গাড়ী নায়ান আস্তা। এইখনৰ আমি আজি কেনেকৈ চলাব লাগে শিকিম। প্ৰথমতে মই কৈ লৈছোঁ, ইয়াৰ আগতো এটা ভিডিঅ' বনাইছোঁ, স্মাৰ্ট কিৰ হিডেন ফিউচাৰবিলাকৰ ওপৰত ভিডিঅ' বনাইছোঁ। সেই ভিডিঅ'টো যেন চোৱা নাই, চাই ল'ব। সেই ভিডিঅ'টিৰ লিংক ডিছক্ৰিপশ্যনত পাই যাব। এতিয়া মই ক'বলৈ বিচাৰিছোঁ যে এইটো হ'ল গাড়ীখন লক। আমি এতিয়া গাড়ীখন লক কৰিম, মই দেখুৱাই দিছোঁ। গাড়ীখন লক কৰিলে এইটো দিলে গাড়ীখন লক হৈ গ'ল। এতিয়া তাৰপিছত যদি আমি গাড়ীখন আনলক কৰিব লগা হয়, তেতিয়া আনলক কৰিলে এইটোৰে আনলক কৰিব পাৰি। এতিয়া বন্ধুসকল, মই গাড়ীখন আনলক কৰিম, আপোনালোকে চাব। এইটো টিপি মই আনলক কৰি দিম গাড়ীখন। এয়া দেখা পাইছে ফ্ৰণ্টৰ আইনাকেইখন খোল খাই গ'ল। এতিয়া আমি লক কৰিম আকৌ গাড়ীখন। লক কৰিব লাগিলে ঠিক আছে বন্ধুসকল, এইটোৰ ভিতৰত এটা চাবি আছে। নায়ান আস্তাবিলাকত তেনেদৰে চাবি সোমোৱা ছিষ্টেম নাথাকে, মই আপোনালোকক দেখুৱাই দিছোঁ বন্ধুসকল। এয়া দেখিছে বন্ধুসকল, ইয়াত চাবি ভৰোৱা কোনো ছিষ্টেম নাই। এইটো এটা ৰিম'ট বুলি ক'ব লাগিব, স্মাৰ্ট কিটোক। এই ৰিম'টেৰে আমি চলাব লাগিব গাড়ীখন। প্ৰথমতে আমি গাড়ীৰ ভিতৰত বহি ল'লোঁ। বহি লৈ আমি কি কৰিব লাগিব, এতিয়া ষ্টাৰ্ট দিব লাগিলে আমি কি কৰিব লাগিব, এতিয়া চাই থাকা বন্ধুসকল। ষ্টাৰ্ট দিব লাগিলে আমি এতিয়া কি কৰিব লাগিব, প্ৰথমতে স্মাৰ্ট কিটো গাড়ীৰ ভিতৰত থৈ দিব লাগিব। মানে আপোনাৰ পকেটৰ ভিতৰত থাকিলে হ'ব স্মাৰ্ট কিটো, বা আপুনি গাড়ীৰ ইয়াতেও থৈ দিব পাৰিব স্মাৰ্ট কিটো, কোনো কথা নাই। গাড়ীৰ ভিতৰত থাকিলে হ'ল আৰু দুয়োখন দৰ্জা বন্ধ কৰি ল'ব লাগিব, তেতিয়াহে গাড়ীখন ষ্টাৰ্ট হ'ব। আমি এতিয়া প্ৰথমতে এইটো থৈ লৈছোঁ ইয়াত, ৰিম'টটো ভিতৰত থাকিবই লাগিব, নহ'লে ষ্টাৰ্ট নহয়। এইটো যদি মই এতিয়া বাহিৰত থৈ দিওঁ, এইটো যদি বাহিৰত থৈ দিয়া যায়, তেতিয়াহ'লে গাড়ীখন ষ্টাৰ্ট নহ'ব। যদি এইটোৰ বেটাৰী শেষ হয়, তেতিয়াহ'লে মই কৈ দিছিলোঁ যে এইটো খুলি আমি মাত্ৰ এই পাত চাবিৰে আমি দৰ্জাখন লক কৰিব পাৰোঁ। দৰ্জাখন খুলি ভিতৰত সোমাওঁ, কিন্তু গাড়ী ষ্টাৰ্ট কৰিব নোৱাৰিম। গাড়ী ষ্টাৰ্ট কৰিব লাগে এইটো লাগিবই, এইটো ভিতৰত থ'ব লাগিব, এইটোত বেটাৰী থাকিবই লাগিব। ঠিক আছে, এইটো মই থৈ দিছোঁ। এতিয়া মই গাড়ীখন ষ্টাৰ্ট কৰিম, আপোনালোকে চাব। বন্ধুসকল, আমি যদি গাড়ীখন ষ্টাৰ্ট কৰিব লগা হয়, এই ছুইচটো প্ৰেছ কৰিব লাগিব। ইঞ্জিন ষ্টাৰ্ট আৰু অফ, ষ্টাৰ্ট আৰু ষ্টপ আছে ইয়াত। আমি এইটো ক্লিক কৰিলে গাড়ীখন অন হ'ব। তাৰপিছত আমি যদি এইটোৰে এতিয়া আমি কি কৰিব লাগিব, গাড়ীখন ষ্টাৰ্ট কৰিব লাগিব। এইটো টিপি দিলে ষ্টাৰ্ট নহয় গাড়ীখন,
প্ৰিয়াংকুল এইটো টিপিলে মুঠতে গাড়ীখন ষ্টাৰ্ট হৈ যাব ন এইটো চুইচ টিপিলে ষ্টাৰ্ট নহয় গাড়ীখন এইটো চুইচ টিপাৰ আগতে আপুনি কি কৰিব লাগিব তলত যিডাল ক্লাছ আছে তলত থকা এই ক্লাছডাল আমি দাবাই ৰাখিব লাগিব ক্লাছডাল দাবাই আমি এই চুইচটো প্ৰেছ কৰি এই চুইচটো আমি এতিয়া প্ৰেছ কৰিব লাগিব এতিয়া গাড়ীখন ষ্টাৰ্ট হৈ গ'ল গাড়ীখন ষ্টাৰ্ট হোৱাৰ পিছত আমি প্ৰথম কাম হ'ব আমাৰ ক্লাছডাল দাবাই ৰখা তলত যিডাল ক্লাছ আছে সেইডাল আমি বাইকৰ দৰে আপুনি যদি বাইক চলাব জানে কাৰো চলাব পাৰিব তলত যিডাল ক্লাছ আছে মই দেখুৱাই দিছিলোঁ ক্লাছডাল দাবাই ধৰিব লাগিব এইডাল তলৰ ক্লাছ এইডাল আমি দাবাই ৰাখিব লাগিব দাবাই ৰাখি আমি গিয়াৰ লগাব লাগিব গিয়াৰ কেনেকৈ লগাব লাগে মই এতিয়া দেখুৱাই দিছোঁ প্ৰথমতে আমি গাড়ীখন ষ্টাৰ্ট কৰি লৈ প্ৰথমতে কি কৰিব লাগিব ক্লাছডাল আমি দাবাই ৰাখিব লাগিব ক্লাছডাল দাবাই ৰাখিলোঁ তাৰপিছত আমি কি কৰিব লাগিব নাম্বাৰ 1 গিয়াৰ লগাব লাগিব চিৰিয়েলি হ'ব যে আমি নাম্বাৰ 1 নম্বৰ গিয়াৰটো লগাব লাগিলে আমি এনেকৈ দিম এই গিয়াৰডাল আমি এনেকৈ দিম তাৰপিছত আমি 1 নম্বৰ গিয়াৰ লাগি গ'ল বহুতে কি ভুল কৰে ডাইৰেক্ট এনেকৈ লয় তেতিয়া গিয়াৰ বক্সটো সোনকালে বেয়া হোৱাৰ চান্স থাকে ডাইৰেক্ট কিছুমানে 1 নম্বৰ গিয়াৰ এনেকৈ লগাব নোৱাৰে এনেকৈ লগাই দিয়ে 3 নম্বৰ তেতিয়া গিয়াৰ বক্সটো সোনকালে বেয়া হয় বহুতকে দেখিছোঁ যে এনেকৈ লগাই এনেকৈ লাগে কিন্তু চিম্পল ডাইৰেক্ট আপোনালোকে গিয়াৰডাল ধৰি আপোনালোকে ক্লাছডাল দাবাই ৰাখিব তলৰ ক্লাছডালটো দেখুৱাই দিছোঁ কেমেৰাত সেইডাল দাবাই ৰাখিব তাৰপিছত আপোনালোকে কৰিব লাগিব এনেকৈ দিব লাগিব তাৰপিছত 1 নম্বৰ গিয়াৰ লাগি গ'ল এতিয়া গাড়ীখন 1 নম্বৰ গিয়াৰত আছে এতিয়া যদি মই ক্লাছডাল এৰি দিওঁ লাহে লাহে আপোনালোকক মই দেখুৱাই দিছোঁ তলত এই ক্লাছডাল আমি দাবাই ৰাখি আছোঁ এতিয়া 1 নম্বৰ গিয়াৰত আছে গাড়ীখন আপোনালোক গিয়াৰ কেনেকৈ ল'ব লাগে দেখুৱাই দিছোঁ গিয়াৰডাল 1 নম্বৰত লগালোঁ আমি এতিয়া ক্লাছডাল আমি দাবাই ৰাখিছোঁ এইডাল হ'ল এক্সেলেৰেটৰ এইডাল আমি এতিয়া বাইকত যেনেকৈ আমি ক্লাছডাল এৰি দিওঁ তাৰপিছত ৰেষ্ট দিওঁ তেনেদৰে ইয়াতো তেনেকুৱাকৈ কৰিব লাগিব আমি ক্লাছডাল লাহে লাহে এৰি দিলোঁ আৰু এইডাল আমি যদি এনেকৈ দিওঁ ৰেষ্টডাল আমি দাবাই ৰাখিলোঁ তাৰপিছত গাড়ীখন লাহে লাহে আগুৱাই যাব এয়া আপোনালোকে দেখা পাইছে গাড়ীখন আগুৱাই যাই আছে আপোনালোকে দেখা পাইছে গাড়ীখন আগুৱাই যাই আছে মই ক্লাছ এৰি দিছোঁ ৰেষ্ট দিছোঁ গাড়ীখন যাই আছে বন্ধুসকল এতিয়া আমি গাড়ীখনৰ 1 নম্বৰ গিয়াৰত চলাই আহিলোঁ 1 নম্বৰ গিয়াৰত আমি আধালৈহে যাব পাৰিম তাৰপিছত আমি লগাব লাগিব গাড়ীখন এটা আৱাজ কৰিব যেনেকৈ বাইকৰ যেনেকৈ এটা আৱাজ কৰে তেনেদৰে এটা আৱাজ কৰিব গাড়ীখনে তাৰপিছত আমি এতিয়া 2 নম্বৰ গিয়াৰ লগাব লগা হ'লে আমি 2 নম্বৰত লগাম এতিয়া আমি 2 নম্বৰত গাড়ীখন এৰি দিম 2 নম্বৰ গিয়াৰটো লগাব লাগিলে চাই লওক এইটো নিউট্ৰেল মাজত নিউট্ৰেল আপোনালোকে গিয়াৰটো লাৰিলে গম পাব যে নিউট্ৰেল হৈ আছে এতিয়া গিয়াৰটো মাজত থাকিলে নিউট্ৰেল তাৰপিছত আমি এনেকৈ দিব লাগিব বাওঁফালে তাৰপিছত এই 2 নম্বৰটো দেখা পাইছে আপোনালোকে এইফালে টানি আনিব লাগিব এতিয়া 2 নম্বৰ কিন্তু ভুল নকৰিব যে ডাইৰেক্ট 4 নম্বৰ লগাই নিদিব গাড়ী জাপ মাৰি যাব এনেদৰে ল'ব আপোনালোকে তাৰপিছত এনেকৈ দিব তাৰপিছত এনেকৈ দিব এতিয়া গাড়ী 2 নম্বৰ লাগিল আধা বাটত আপোনালোকে 2 নম্বৰ গিয়াৰ লগাব ঠিক আছে বন্ধুসকল তাৰপিছত 2 নম্বৰত যাই আছে তাৰপিছত এতিয়া 3 নম্বৰ গিয়াৰ লগাব লগা হ'লে আমি ক্লাছ ধৰি থাকিব লাগিব গিয়াৰ লগালে প্ৰত্যেকটো গিয়াৰতে আমি ক্লাছ ধৰিব লাগিব ক্লাছ নধৰাকৈ যাতে কোনো গিয়াৰ নলগায় ক্লাছডাল আমি দাবাই ৰাখিবই লাগিব এতিয়া আমি যদি 3 নম্বৰ গিয়াৰ লগাব লগা হয় আমি প্ৰথমতে ক্লাছডাল দাবাই আমি প্ৰথমতে নিউট্ৰেল কৰি ল'ম নিউট্ৰেল কৰি আমি একেবাৰে 3 নম্বৰত এনেকৈ দিম এই গাড়ী 3 নম্বৰত আছে এতিয়া আমি আকৌ নিউট্ৰেল কৰিব লাগিলে গাড়ীখন মাজত আনিলে হ'ল নিউট্ৰেল এতিয়া 3 নম্বৰ আগৰ দেখি প্ৰথমতে 2 নম্বৰ গিয়াৰটো আমি এনেকৈ 2 নম্বৰ গিয়াৰত আছে গাড়ীখন এতিয়া আমি 3 নম্বৰটো লগাব লাগিলে কিছুমান ডাইৰেক্ট এনেকৈ লগাই দিয়ে কিন্তু ডাইৰেক্ট এনেকুৱাকৈ লগাব নালাগে আমি 2 নম্বৰৰ পৰা 3 নম্বৰত যাব লাগিলে চিম্পল প্ৰথমতে আমি ইয়াতে গ'লোঁ মাজত গ'লোঁ নিউট্ৰেল হ'ল নিউট্ৰেলৰ পৰা লাহেকৈ আপোনালোকে 3 নম্বৰ গিয়াৰটো লগাই দিয়ক তাৰপিছত গাড়ীখন আকৌ অলপ স্পীড বাঢ়ি যাব তাৰপিছত তেনেকৈ আমি এতিয়া 4 নম্বৰ গিয়াৰ লগাব লগা হ'ল আকৌ আমি ক্লাছডাল দাবাই ৰাখিলোঁ ক্লাছডালটো আপোনালোকে গমে পাইছে চিনাকি কৰি দিছোঁ প্ৰথমতে ক্লাছ কোনডাল ক্লাছডাল আমি আকৌ দাবাই ৰাখিব লাগিব তাৰপিছত 4 নম্বৰ গিয়াৰটো লগাব লাগিলে চিম্পল নিউট্ৰেল কৰিলোঁ 4 নম্বৰ এয়া চাওক আপোনালোকে গাড়ীখন 4 নম্বৰত চলি আছে এতিয়া বৰ্তমান কিমান স্পীডত চলি আছে গাড়ীখন চাই লওক আপোনালোকে 4 নম্বৰত গাড়ীখন চলি আছে চিধাই একেবাৰে টানিব লাগিব 4 নম্বৰ গিয়াৰ তাৰপিছত আমি ধৰা হ'ল বেক গিয়াৰ লগাম এতিয়া বেক গিয়াৰৰ মই ভিডিঅ'টো দেখুৱাই দিছোঁ বেক গিয়াৰ লগাব লাগিলে আপোনালোকে কি কৰিব লাগিব এটা বস্তু ধ্যান ৰাখিব যে গাড়ীখন চলোৱাৰ টাইমত যেতিয়া আমি 5 নম্বৰ গিয়াৰ ইয়াত 5 নম্বৰ গিয়াৰ আছে কেমেৰাত দেখুৱাই দিয়া 5 নম্বৰ গিয়াৰ এইটো 5 নম্বৰ গিয়াৰ এই 5 নম্বৰ গিয়াৰটো যেন আমি লগোৱাৰ সময়ত যেন আমাৰ ফুল নহয় যে বেক চাইডে গুচি নাহে আপুনি ৰানিঙত গাড়ীখন যাই আছে এতিয়া 5 নম্বৰ গিয়াৰটো লগাব লগা হ'ল 5 নম্বৰ গিয়াৰটো লগোৱাৰ সময়ত যেন আপুনি ডাইৰেক্ট এনে ফুল যেন নহয় আপোনাৰ এনেকৈ দিলে আপুনি নিউট্ৰেল যদি 5 নম্বৰ গিয়াৰটোত নিউট্ৰেল কৰিব লাগে তেতিয়াহ'লে আপুনি যদি ডাইৰেক্ট এনেকৈ দিয়ে তেতিয়া বেক গিয়াৰ লাগি যাব এতিয়া বৰ্তমান বেক গিয়াৰত আছে আপোনাৰ গাড়ীখন পিছুৱাই যাব ক'ৰবাত খুন্দা লাগি যাব এইটো ধ্যান ৰাখিব যে গিয়াৰটো
5 নম্বৰ গিয়াৰ লগতে এনেকৈ দিবা 2 নম্বৰ দৰেকৈ তাৰপিছত 5 নম্বৰ গিয়াৰ লগালোঁ তাৰপিছত এতিয়া আমি গাড়ীখন নিউট্ৰেল কৰি ল'ম যিহেতু বেক গিয়াৰ লগাব লাগিলে আমি নিউট্ৰেল কৰিব লাগিলে বা 2 নম্বৰ গিয়াৰ লগাব লাগিলে আমি ডাইৰেক্ট এনেকৈ টানি নানো এনেকৈ টানি নিলে বেক গিয়াৰ লাগি যাব বেক গিয়াৰ লগালে গাড়ীখন স্পীডত পিছুৱাই যায় ক'ৰবাত খুন্দা লাগি যাব প্ৰথমতে 5 নম্বৰ গিয়াৰ আমি লগালোঁ এনেকৈ 5 নম্বৰ গিয়াৰত আছে গাড়ীখন এতিয়া তাৰপিছত এতিয়া আমি লগাম বেক গিয়াৰ প্ৰথমতে আমি নিউট্ৰেল কৰি ল'লোঁ নিউট্ৰেল হ'ল গাড়ীখন 5 নম্বৰত আছিল আমি নিউট্ৰেল কৰিলোঁ গাড়ীখন এতিয়া আমি বেক গিয়াৰ লগাম ক্লাছডাল দাবাই ৰাখিলোঁ প্ৰত্যেক গিয়াৰতে ক্লাছ দাবাব লাগিব ক্লাছডাল দাবাই আমি এনেকৈ দিলোঁ এইটো বেক গিয়াৰ লাগি গ'ল এয়া চাওক আপোনালোকে গাড়ীখন পিছুৱাই যাই আছে বেক গিয়াৰ লগাইছোঁ এতিয়া পিছুৱাই যাই আছে গাড়ীখন গতিকে বন্ধুসকল আপোনালোকে নিশ্চয় দেখিলে প্ৰিয়ংকুলে মোক গাড়ী চলোৱা শিকালে গিয়াৰৰ কথা এক্সিলেটাৰৰ কথা অন অফৰ কথা এনেকৈ মই বহুত বিষয়ে জানিলোঁ গাড়ীখনৰ তাৰ বাবে মই প্ৰিয়ংকুলক ধন্যবাদ যাচিছোঁ প্ৰিয়ংকুল আশা কৰিছোঁ তুমি এনেদৰে ইউটিউবত ভিডিঅ' বনাই থাকা যাতে মোৰ লগতে আনবোৰেও তোমাৰ ভিডিঅ'ৰ দ্বাৰা নিজকে আগুৱাই নিব পাৰে হয় থেংক ইউ নয়ন আৰু এওঁক গাড়ীখন শিকালোঁ এওঁৰ লগত আজি বহুত ফুৰিলোঁ ঘূৰিলোঁ আমি কিবা কিবি খালোঁ সেইবিলাক আপোনালোকক দেখুওৱা নহ'ল মানে সেইবিলাক চালে ভিডিঅ'টো দীঘল হৈছে আৰু আপোনালোকে বৰিং পাব নিশ্চয় সেইবাবে আপোনালোকক সেইবিলাক দেখুওৱা নহ'ল চ' যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব আৰু শ্বেয়াৰ কৰক ফেচবুকত শ্বেয়াৰ কৰক হোৱাটছআপত শ্বেয়াৰ কৰক ইনষ্টাগ্ৰামত পুৰা ভিডিঅ'টো মোৰ শ্বেয়াৰ কৰি দিয়ক আৰু সকলোৱে এনেদৰে শিকক বৰ্তমান অনলাইনৰ যুগ আপোনালোকে নিশ্চয় জানে অনলাইনৰ যুগত আৰু ড্ৰাইভিং স্কুলত নাম লগোৱাৰ কোনো প্ৰয়োজন নাথাকে অনলাইনত আপোনালোকে সকলো বস্তু শিকিব পাৰি ইউটিউবত চাৰ্চ কৰিলে হ'ল গোটেই বস্তু আজিকালি শিকিব পাৰি আজি আপোনালোকে গাড়ীখন শিকিলে এইটো গাড়ীৰ প্ৰথম ভিডিঅ' আপোনালোকে গাড়ী শিকোৱা আৰু নেক্সট ভিডিঅ' আহিব ইয়াৰ বা এণ্ড্ৰইড অটো কেনেদৰে কানেক্ট কৰে গাড়ীত এণ্ড্ৰইড ফোন এটা কেনেকৈ কানেক্ট কৰিব পাৰি বা আপুনি অট'মেটিক ফোনটো কেনেকৈ ৰিচিভ হ'ব গাড়ীত সেইবিলাক ভিডিঅ' আহি আছে তাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে যেন আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল আৰু থেংক ইউ নয়নজ্যোতি ভট্টাচাৰ্য থেংক ইউ মোক গাড়ী শিকোৱাৰ বাবে মই বহুখিনি শিকিব পাৰিছোঁ তাৰ বাবে প্ৰিয়ংকুলক মই বহুত ধন্যবাদ জনাইছোঁ ধন্যবাদ আপোনালোকে প্ৰিয়ংকুলৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে কমেণ্টো কৰিব ইয়াৰ চেনেলটো বহুত ভাল মই ভাল পাইছোঁ ই ধুনীয়াকৈ গাড়ীৰ কথা শিকাইছে ফ্ৰীতে ইমান নলেজ কোনো নিদিয়ে ই দি আছে গতিকে ইয়াৰ পৰা আপোনালোকে বহুত কিবা কিবি শিকিব পাৰিব বুলি আশা থাকিল থেংক ইউ ভেৰি মাছ